মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত উদ্যোগীহ অহা পাঠটোৰ আলোচনা কৰিম পাঠটোৰ লেখক হৈছে দেৱজিত ভূঞাদেৱ এইখিনিতে মই তোমালোকক আৰু আন এটা কথা কওঁ যে আমাৰ বৰ্তমান সময়ত পাঠৰ প্ৰত্যেকটো লাইনৰ প্ৰশ্ন আহিব সেইকাৰণে মই তোমালোকৰ লগত পাঠটো আলোচনা কৰিব ওলাইছোঁ তোমালোকে যাতে পাঠটো মই কি কি কৈ যাওঁ গোটেইখিনি কথা শুনি যাবা তেতিয়া তোমালোকে খুব ভালকৈ পৰীক্ষাত মাৰ্কছ পাব পাৰিবা সুপ্ৰভাত শিক্ষাৰ্থীসকল সুপ্ৰভাত ছাৰ দশম শ্ৰেণীৰ শ্ৰেণীকোঠাত সোমাই শ্ৰেণী শিক্ষক প্ৰকাশ গোস্বামী সকলোকে পোৱাৰ সম্ভাষণ জনোৱাৰ লগে লগে শিক্ষাৰ্থীসকলেও থিয় হৈ প্ৰতি সম্ভাষণ জনালে ইয়াত আমাৰ কুৱেশ্যন হ'ব দশম শ্ৰেণীৰ শ্ৰেণী শিক্ষকজনৰ নাম কি প্ৰকাশ গোস্বামী আজি মই তোমালোকৰ লগত এটা অতি নতুন বিষয় সম্পৰ্কে আলোচনা কৰিম এজন ব্যক্তিয়ে কেনেকৈ নিজকে এজন উদ্যোগী ব্যক্তি হিচাপে গঢ়ি তুলিব পাৰে এতিয়া চোৱা তোমালোকে শুনিছানে শুনিবলৈ আগ্ৰহীনে হয় ছাৰ শিক্ষকৰ কথাত সকলো শিক্ষাৰ্থীয়ে একেমুখে চিঞৰিলে তেন্তে শুনা অসমীয়া দেখাৰ কথা আছে উদ্যোগী পুৰুষ সিংহৰ সমান এনে হোৱা কা পুৰুষৰ নিচাণ এইটো কথাৰ ওপৰত আমাৰ বহুতটা প্ৰশ্ন আহিয়ে আছে উদ্যোগী পুৰুষ সিংহৰ সমান উদ্যোগী মানে কোন যাৰ উদ্যোগ আছে যাৰ কাম কৰা হেঁপাহ আছে যোন উদ্যোগপতি হ'ব পাৰে গতিকে সেয়ে হৈছে উদ্যোগী গতিকে উদ্যোগী হ'বলৈ আমি কেনেকুৱা হ'ব লাগিব সিংহৰ নিচিনা হ'ব লাগিব আৰু এলেহুৱাজন কি হয় কাপুৰুষ বুলি কোৱা হয় এলেহুৱাজনী কেতিয়াও নোৱাৰে কৰিব গতিকে ইয়াৰ অৰ্থ এইয়ে যে এজন উদ্যোগী অৰ্থাৎ এণ্টাৰপ্ৰেনাৰ সেই উদ্যোগীজনী কি কৰিব লাগিব কামটো চলাব লাগিব আৰম্ভ কৰিব লাগিব শিকাব লাগিব আৰু সেইমতে তেওঁৰ মতে তেওঁ মানুহখিনিক তেনেকৈ তাৰ কাৰণে এটা পাৰিশ্ৰমিক দি তেওঁ আগবঢ়াব লাগিব যোনে আৰম্ভ কৰিব তেওঁ হৈছে উদ্যোগী এণ্টাৰপ্ৰেনাৰ আৰু কৰ্মহীন নিবনুৱাৰ মাজত আছে ক্ষুদ্ৰ ব্যৱহাৰ হৈছে এলাহ এইটো এটা কুৱেশ্যন যে উদ্যোগীজন কৰ্মহীন নিবনুৱাৰ মাজত কি আছে এলাহ আছে আচলতে কি জানানে পৃথিৱীত কোনোৱে নিবনুৱা হ'ব নোৱাৰে আমি নিবনুৱা যদি সংজ্ঞাটো কওঁ আচলতে নিবনুৱা কোনো নহয় আমি নিজে নিজেহে নিবনুৱা হওঁ আমাৰ মনটোৰ লগত কথা সকলোৱে কি চাকৰিয়ে কৰিব লাগিব বুলি কোনো কথা নাই নহয় কৰ্মমুখী হ'ব লাগে কাম কৰিবলৈ বিচাৰিলে নিজৰ মন থাকিলে বহুত কাম পৃথিৱীত কৰিবলগীয়া আছে সেইকাৰণে তোমালোকক এই পাঠটো কিন্তু আগতে নাছিলে আজি দুবছৰ ধৰিহে তোমালোকক দিয়া হৈছে যে তোমালোকে বুজাচোন কেনেকৈ পাৰি এতিয়া কথাটো হৈছে কি আমাৰ সহজ কাম হৈছে এজন উদ্যোগী হোৱা কিয়নো ই ইয়াৰ বাবে বিশ্ববেতৰ ডাঙৰ ডিগ্ৰী নালাগে তেনেহ'লে পঢ়িবও নালাগে চোৱা তহঁতক মটিভেশ্যন লাগিব কিন্তু কঠিন কাম হ'ল তোমালোক সফল উদ্যোগী হোৱা তোমালোকে উদ্যোগী কেনেকৈ সফল হ'বা এতিয়া সফল উদ্যোগী হ'বলৈনো কিয় কঠিন তেতিয়া এই কথাখিনি চাৰৰ কথাখিনি শুনি বিদিচা নামৰ ছোৱালীজনীয়ে প্ৰশ্ন কৰিলে এইখিনিতে মই আকৌ এটা কথা কৈছোঁ যে পৰীক্ষাত আজিকালি লাইনটো উঠাই দিব সফল উদ্যোগী হ'বলৈনো কিয় কঠিন কথাষাৰ কোনে কৈছিলে কোনে সুধিছিলে যে বিডিচা নামৰ ছোৱালীজনীয়ে সুধিছিলে তাত এক মাৰ্কছ থাকিব প্ৰতিটো লাইন চাবা কাৰণ সফল উদ্যোগী হ'বৰ বাবে লাগিব ধৈৰ্য একাগ্ৰতা নিয়মানুবৰ্তিত সময়ানুবৰ্তিত আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি তেতিয়া চোৱা ইয়াত ছটা কথা আছে ধৈৰ্য তোমালোকে জানা পেচেঞ্চৰ কথা কৈছে একাগ্ৰতা খুব মানে একমনেৰে কৰা নিয়মানুবৰ্তিত নিয়মমতে কাম কৰা সময়ানুবৰ্তিতা সময়ৰ প্ৰতি লক্ষ্য ৰাখা আত্মবিশ্বাস নিজৰ কনফিডেঞ্চ আৰু হাৰ নামনা মনোবৃত্তি যে মই কৰিমেই কিন্তু আমাৰ কি হয় আমাৰ যদি কিবা এটা মানে কাজিয়া পেচাল থাকে তেতিয়া হাৰ মানিব নিবিচাৰে কিন্তু পঢ়াৰ ক্ষেত্ৰত যদি তোমালোকে হাৰ মানিব বিচাৰা যে আমি পঢ়িমেই চেষ্টা কৰিমেই গওঁতে গওঁতে শিলু হৈ যায় গতিকে হাৰ নামনা মনোবৃত্তি এই ছটা গুণ মনত ৰাখিবা এই ছটা গুণ উদ্যোগীৰ থাকে আৰু এলেহুৱাজনক নাথাকে সেইবাবে সফল উদ্যোগী হোৱা টান বুলি কৈছে বিদিচাৰ প্ৰশ্নৰ উত্তৰ দি প্ৰকাশ ছাৰে ক'লে এই বিদিচাৰ প্ৰশ্নৰ উত্তৰত পোনে দিছে এই প্ৰকাশ গোস্বামী ছাৰে তেখেত হৈছে শ্ৰেণী শিক্ষক ক্লাছ টিচাৰ বাৰু তোমালোকৰ ভিতৰত কিমানে চাইকেল চলাব জানা ছাৰৰ কথা শুনি চাৰিটামান ল'ৰা ছোৱালী বাদ দি বেছিভাগেই হাত দাঙিলে ভালকৈ চলাব পাৰা নাই কৰা ছাৰ ছাৰৰ কথা শুনি সকলোৱে একেলগে চিঞৰি উঠিলে সকলোৱে মানে একেদিনাই পাৰিছেনে সুধিছে তেতিয়া কৈছে যে আমি একেদিনাই পৰা নাই প্ৰথম চাইকেলত ঊনমি আছোঁ তাৰপাছত চাইকেলৰ পৰা নামি পেলাই হাক ভৰি ছাল বাকলি এৰালে তাৰপিছতে কাৰোবাৰ কাৰোবাৰ হাত ভৰি ভাঙিলে যিসকলে ছাল বাকলি যোৱাৰ পাছত আকৌ হাত ভৰি ভাঙাৰ পিছত পুনৰ শিকিবলৈ চেষ্টা নকৰে ঘৰৰ মানুহে ক'ব নহয় হ'ল আৰু থ অথ নিজৰো ভয় থাকিব বা এনেকুৱা ধৰণৰ কাৰণে নহয় কি তোমালোকৰ মনোবল লাগিব কাৰণ পঢ়িব নোৱাৰিলে কি কৰা চেষ্টা কৰা কথা একেটাই তোমালোকেও আৰু জীৱনত কোনোদিন চাইকেল চলাব নোৱাৰিবা গতিকে ভয়টো আঁতৰোৱা যে পাৰিবা ছাল বাকলি এৰাৰ পিছতো চেষ্টা কৰিবা প্ৰথমে তলত চলাব পৰা হ'ব লাহে লাহে জাঁপ মাৰি ওপৰত হাফ পেডেল মাৰিবা এদিন তোমালোকে ফুল পেডেল মাৰিবা মাৰি তোমালোকে জোৰেৰে লগৰ লগত চাইকেল চলাই কম্পিটিশ্যন কৰিবা লাহে লাহে প্ৰতিযোগিতাত অৱতীৰ্ণ হ'বা এজন উদ্যোগী হ'বলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টাৰ কাম আমি যদি এটা কাম আৰম্ভ কৰোঁ প্ৰথমতে আমাৰ একদম কামৰ একো চাহিদা নাথাকে কোনো তোমাৰ ইচ্ছা নাথাকে যাক আনি পেলাই দিয়া তেওঁৰো কোনো মন নাথাকে কিন্তু যাৰ ফুল মটিভেশ্যন থাকে যোনে ভাবে যে মই এটা কাম আৰম্ভ কৰিম আৰু সফল কৰিম তেওঁ বহুত ধৈৰ্য এই গুণকেইটাৰ কাৰণে তেওঁ আগবাঢ়ি যাব পাৰে গতিকে বিফলতা এই নিদিয়ে প্ৰথম কিন্তু কামবিলাক সদায় বেয়া দোকান এখনো যদি খুলি বহিছা নে মোৰ কিবা বেচা বিক্ৰীহে নাই মোৰ এইটোহে নাই সেইটোহে নাই মই একো লাভ পোৱা নাই বা হয়তো মানুহে যদি কৈ দিলে এই হ'লেই আৰু তই এইখন দি কি কৰিবি আৰু তুমি লাহে লাহে নিবনুৱা বনাই গৈ থাকিবা তোমাক কিন্তু এনকাৰেজ কৰিব কোনো নাহে তুমি নিজেই নিজৰ কাৰণে মনোবল বান্ধিব লাগিব যে মই কিবা কৰিব লাগিব জীৱনত তোমাক মায়ে কৈ দিব কিন্তু বাকী আৰু জীৱনত দ্বিতীয়জন মানুহ নাপাবা সেইকাৰণে সদায় তোমালোক আগবাঢ়িবলৈ চাবা কোনো কোনোবাই দুবাৰত এৰি দিয়ে কোনোবাই তিনিবাৰ বিফল হ'লে এৰি দিয়ে কিন্তু যিয়ে এৰি নিদি লাগি থাকে তেওঁ সফল উদ্যোগী হয় তোমালোকে গম পালা নহয় যিকোনো কাম ডিগ্ৰীটো ডিগ্ৰী নহ'লেও তোমালোকে পাৰিবা কিন্তু কেনেকৈ লাগিব লাগিব এই গুণকেইটা থাকিব লাগিব এতিয়া বুজি পালানে সফল উদ্যোগী হ'বলৈ কি হোৱাৰ প্ৰয়োজন পালোঁ বুলি ক'লে টিভি চোৱা নে চাওঁ সকলোৱে চিঞৰি ক'লে উকা কলা কোম্পানীৰ এটা বিজ্ঞাপন আমাৰ এডভাৰটাইজত কি কৈছিলে যে এড ক্ৰিকেট শ্লিপ ক্ৰিকেট ড্ৰিম ক্ৰিকেট ড্ৰিম ক্ৰিকেট ঠিক তেনেকৈ তোমাৰ তেওঁক খাওঁতে ক্ৰিকেট শুওঁতে ক্ৰিকেট সপোনত ক্ৰিকেট পিউতেও ক্ৰিকেট তাৰমানে তেওঁ যিটো কাম কৰিছে তাৰ সাধনা কৰিছে গতিকে তুমি যদি পঢ়িবৰ কাৰণে ডাঙৰ হ'লে কিবা হ'বৰ কাৰণে সকলো সময়তে যদি সাধনা কৰা নিশ্চয় তুমি তাৰ ফল পাবাই উদ্যোগী হ'ব বিচৰা এজন ছাত্ৰ বা ব্যক্তিৰ বাবে এই বিজ্ঞাপনটো অতি গুৰুত্বপূৰ্ণ খাওঁতে শুওঁতে উঠোঁতে বহোঁতে উদ্যোগী ব্যক্তিগৰাকী নিজৰ লক্ষ্য সপোনক নিৰপচ্ছিহ্নভাৱে কাম কৰি যাব লাগিব তাকেই ভাবি থাকে বেলেগ একো নাভাবে লগতে তেওঁৰ লাগিব একক সৃজনশীল মন সদায় সৃষ্টি কেনেকৈ কৰিব পাৰোঁ সেই কথা তেওঁ চিন্তা কৰিব এজন উদ্যোগীয়ে প্ৰতিটো খোজত পৰিৱেশ আৰু পৰিস্থিতিৰ লগত খাপ খুৱাই নিজৰ খোজ আগবঢ়াব লাগিব ক্ৰিকেট খেলত কোনোবা অভাৰত এজন ভাল বেটছমেন ভাল বলাৰৰ বাবে ৰাণ কৰিব নোৱাৰিলেও নিজৰ উইকেট বচাই ৰাখি ছিক্সাৰ বাবে ঢিলা বলৰ অপেক্ষাত থকাৰ দৰে উদ্যোগী এজনো ধৈৰ্যৰ ৰেখা গোটৰে সুযোগৰ অপেক্ষা কৰি সুযোগ অহাৰ লগে লগে তাৰ সম্পূৰ্ণভাৱে প্ৰথমত ছিক্সাৰৰ কাৰণে কিমান ধৈৰ্য্য ধৰিছে তেনেকৈ তেওঁ ধৈৰ্য্য ধৰে আন এটা উদাহৰণ আমাৰ কোকাকোলা কোম্পেনীৰ এডভেট এইটো আহে যিটো বিজ্ঞাপন এডভাৰটাইজ এইটো আহিবই কি কৈছিলে বুলি আহিব এইটো আহিব লাগিব এইটো চ ইমফচিছ এটা কোম্পেনী ইমফচিছত প্ৰতিষ্ঠাপক নাৰায়ণ মূৰ্তি এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন তেওঁ ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী বা অন্তৰপ্ৰিনৰ তেওঁৰ কোনো সোণৰ চামুচ মুখত লৈ জন্ম হোৱা নাছিলে কৰ্ণাটকৰ এক নিম্ন মধ্যবিত্ত পৰিয়ালত তেওঁ জন্ম হৈছিলে সৰুৰে পৰা এজন উদ্যোগী হোৱাৰ তেওঁৰ দুৰ্বাৰ হেঁপাহ আৰু হাবিয়াস আছিলে সেই অভিযান্ত্ৰিক শিক্ষা মানে ইঞ্জিনিয়াৰিং সমাপ্ত কৰি কিছুদিন চাকৰি কৰাৰ পিছত তেওঁ চাকৰি ত্যাগ কৰি ছফটনিক্স নামৰ এটা কোম্পেনী প্ৰতিষ্ঠা কৰে কি কৰিছিলে ছফটনিক্স কিন্তু প্ৰতিষ্ঠা কৰাৰ ডেৰ বছৰ পাছতে দেউলীয়া হৈ কোম্পানীটো বন্ধ হৈ গ'ল কোম্পেনী বন্ধ হৈ যোৱাৰ পিছত তেওঁ নাৰায়ণমূৰ্তিদেৱে পুনৰ চাকৰিত যোগদান কৰে যদিও অৱশেষত চাকৰি বাদ দিলে তেওঁটো মনত সপোনটো আছিলে তেওঁ ভাবিলে নাই এইবাৰ ভালকৈ লাগিম তেতিয়া ইনফৱেছ নামৰ এটা কোম্পেনী আৰম্ভ কৰিলে কোম্পেনীৰ বাবে নাৰায়ণমূৰ্তিক ঘৈণীয়েকে দহ হেজাৰ টকা দিছিলে এইটো কুৱেশ্যন আহে দেই নিজৰ সাঁচতীয়া ধন নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা মূলধন আৰম্ভ কৰি ইনফ'চিছৰ প্ৰথম অৱস্থাত বহুতো বাধা ঘাট প্ৰতিঘাত সন্মুখীন হ'ব লগা হৈছিল নব্বৈ দশকত যেতিয়া বিত্তমন্ত্ৰীয়ে ভাৰতীয় অৰ্থনীতিক মুকলি কৰি দিয়াত ইনফ'চিছৰ হাতলৈ ওপৰন্ত সুযোগৰ সুবিধা আহে এইটো এটা ভাগ্য কিন্তু আমি সদায় কৰ্মৰ লগত এখন ভাগ্যৰ কথাও ভাবোঁ কিন্তু কেতিয়াবা দিন বেয়া থাকিব সেই ধৈৰ্য ধৰি থাকিলে তোমালোকে সেই সৌভাগ্য তোমালোকৰ প্ৰত্যেকৰে আহিব অপৰচুনিটি সেইটো তাৰ উদাহৰণ গতিকে সময়ৰ সময়ত মৰাৰ পাছত নাৰায়ণমূৰ্তি আৰু তেওঁলোকৰ কোম্পেনীত পাছলৈ ঘূৰি চাবলগীয়া নহ'ল ধৈৰ্য্যৰ একাগ্ৰতাৰ সুযোগৰ অপেক্ষা কৰি সময়ৰ সৰ সময়ত মৰত আজি নাৰায়ণমূৰ্তি বিশ্বৰ ভিতৰত এজন সফল আৰু নাম জ্বলা উদ্যোগী এইখিনিতে আমি কওঁ তেওঁ আগতো ঘাট প্ৰতিঘাত গ'ল নিজৰ চাকৰি এৰিলে এৰি তেওঁ কাম কৰিলে কাম কৰাৰ পিছতে তেওঁ আকৌ কি কৰিলে তেওঁ আকৌ তেওঁ কমেণ্ডি প্ৰতিষ্ঠা কৰিলে ডেৰ বছৰ পিছত তেওঁ দেউলীয়া হৈ গ'ল চাকৰি এৰাৰ পিছত কিমান ডিপ্ৰেশ্যনত গ'লহেঁতেন কিন্তু কিমান মটিভেশ্যন আছে তাৰপিছতে তেওঁ তেওঁৰ তিৰোতাৰ কিমান দহ হাজাৰ টকা তেওঁৰ পত্নীয়ে দিছিলে তাৰপিছত তেওঁ কৰি সফল হ'ল এইখিনিতে তেওঁ এটা সৌভাগ্য আহিলে তেওঁৰ নেৰানেপেৰা চেষ্টাৰ কাৰণে তেওঁ কি পালে আমাৰ বিত্তমন্ত্ৰীয়ে ভাৰতীয় অৰ্থনীতিক মুকলি কৰা দিয়া অফুৰন্ত সুযোগ পালে তেওঁ ধৈৰ্যৰ একাগ্ৰতাৰ কাৰণেই এইটো সুযোগ পালে গতিকে প্ৰত্যেক মানুহৰ জীৱনৰ সমস্যা শেষত এটা অপৰচুনিটি থাকে গতিকে তোমালোকেও সেইখিনি অপৰচুনিটি ল'বলৈ সদায় চেষ্টা কৰিবা তোমালোকে আজিলৈ মই ইমানতে ৰাখিছোঁ অহাকালি মই এইখিনিৰ পৰা পঢ়াম ইয়াত মই যিমানটা প্ৰশ্ন কৈছোঁ গোটেইখিনি তোমালোকে চাবা আৰু তোমালোকে ছাবস্ক্ৰাইব কৰি থ'বা লাইক এটা কৰিবা আৰু তোমালোকৰ কিবা থাকিলে কমেণ্ট কৰি সুধিবা ধন্যবাদ